গুৱাহাটীৰ চানমাৰিত শনিবাৰে আমদাদুল নামৰ এজন যুৱকৰ মৃতদেহ উদ্ধাৰৰ পাছতেই পোহৰলৈ আহিছে বহুকেইটা নতুন তথ্য। প্ৰথমতে পোহৰলৈ আহিছে যে গুৱাহাটীত একাংশই কিন্নৰৰ বেশত কৰি গৈছে অপকৰ্ম। কাৰণ যিজন আমদাদুল নামৰ যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছিল সেইজন আছিল প্ৰকৃততে এজন যুৱক, কিন্তু তেওঁ নিজকে পৰিচয় দিছিল তৃতীয় লিংগৰ বুলি। চানমাৰী আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে এনে কেতবোৰ ভয়ংকৰ তথ্য। চানমাৰী থানাত উপস্থিত হয় আমদাদুলৰ মাতৃ, 12 বছৰীয়া পুত্ৰ আৰু আত্মীয়। তাৰ পিছতেই পোহৰলৈ আহে সমগ্ৰ ঘটনা। আমদাদুলৰ মাতৃৰ মুখত তিনিগৰাকী কিন্নৰৰূপী যুৱকৰ নাম, যি তিনিজনে গুৱাহাটীত কিন্নৰৰ বেশ ধৰি প্ৰতিদিনেই ধন সংগ্ৰহ কৰি আহিছে। আমদাদুলৰ মাতৃৰ মুখত ৰজী, মহিমা আৰু ৰাধাৰ নাম, কিন্তু প্ৰশ্ন হয় কোনেই ৰজী, ৰাধা আৰু মহিমা। আমদাদুলৰ মাতৃৰ মতে ৰজীৰ ঘৰ নগাঁৱত, মহিমাৰ ঘৰ গুৱাহাটীত আৰু ৰাধাৰ ঘৰ জখলাবন্ধাত, আৰু এই তিনি ভুৱা কিন্নৰূপী যুৱকৰ সংগত আছিল আমদাদুল। পূৰ্বৰে পৰাই আমদাদুলৰ লগত চিনাকি হৈছিল এই তিনিজন যুৱকৰ। 25 দিন পূৰ্বে কেৰালালৈ যাম বুলি ঘৰৰ পৰা ওলাই হৈছিল আমদাদুল। তাৰ পাছতেই কিন্তু ঘটি গ'ল এই ভয়ংকৰ ঘটনা। অতি ৰহস্যজনকভাৱে এটা বস্তাৰ ভিতৰত, অতি ৰহস্যজনকভাৱে এটা নলাৰ কাষত উদ্ধাৰ হ'ল আমদাদুলৰ মৃতদেহ। প্ৰথমতেই সন্দেহ কৰা হৈছিল হয়তো কোনো কিন্নৰৰ মাজত, যিসকল কিন্নৰ গেং আছে সেই গেঙৰ মাজত যুদ্ধ হৈছে বা হাই কাজিয়া হৈছে, যাৰ ফলত এই যুৱকজনক হত্যা কৰা হৈছে। অতি ভয়ংকৰ কথা, যিজন যুৱকৰ মৃতদেহ উদ্ধাৰ হ'ল নাম আমদাদুল, কিন্তু সেই যুৱকজন যেতিয়া নিজৰ ঘৰত আছিল, যেতিয়া নগাঁৱৰ ঘৰত আছিল, তেওঁ যুৱকৰ দৰেই পোচাক পৰিধান কৰিছিল বা নিজকে যুৱক বুলিয়েই পৰিচয় দিছিল। কিন্তু তাৰ পৰিৱৰ্তে যেতিয়াই যুৱকজন গুৱাহাটীলৈ আহিছিল, তেওঁ নিজকে তৃতীয় লিংগৰ বুলি পৰিচয় দিছিল আৰু পৰিধান কৰিছিল শাড়ী। গুৱাহাটী মহানগৰীত ভুৱা কিন্নৰে ভৰি পৰিছে, এই কথা বহু পূৰ্বৰে পৰা বহু বিতৰ্ক আছিল। গুৱাহাটীৰ বশিষ্ঠ, খানাপাৰা, জালুকবাৰী আদি অঞ্চলত দেখা যায় একাংশ কিন্নৰে বলপূৰ্বকভাৱে বিভিন্ন ট্ৰাক হৈ গ'ল, বিভিন্ন ধৰণৰ বাছৰ পৰা ধন সংগ্ৰহ কৰে, কিন্তু কোনোৱে নাজানে তেওঁলোকৰ প্ৰকৃত পৰিচয় কি, তেওঁলোক ক'ৰ পৰা আহিছে। কিন্তু সকলোৰে মনত সন্দেহ যে এইসকল প্ৰকৃত কিন্নৰ নহয়। গুৱাহাটী আৰক্ষীৰ কেইবাটাও অভিযানত ইয়াৰ পূৰ্বেও ধৰা পৰিছিল এনে ভুৱা কিন্নৰৰ গেং, যিসকল প্ৰায়ভাগে আছিল দক্ষিণ ভাৰতৰ আৰু একাংশ আছিল উত্তৰ প্ৰদেশ নতুবা হাৰিয়ানাৰ। যিসকলে দিনৰ ভাগত মহিলাৰ পোচাক পিন্ধি কিন্নৰ ৰূপ ধাৰণ কৰি ধন সংগ্ৰহ কৰে, সেইসকলে কিন্তু ৰাতি হ'লেই টকাৰ বিনিময়ত যিকোনো অপৰাধজনিত কাম কৰিব পাৰে। ইতিমধ্যেই চানমাৰী আৰক্ষীৰ জালত পৰিছে কেইবাটাও CCTV ভিজুৱেল, য'ত স্পষ্টকৈ দেখা গৈছে যিখিনি স্থানত আমদাদুলৰ মৃতদেহ পেলাই দিয়া হৈছিল সেই স্থানটো দুজনমান লোকে কিছু সময় পূৰ্বৰে পৰা চাই আছিল, হয়তো মৃতদেহ পেলোৱাৰ স্থান নিৰূপণ কৰি আছিল। CCTVত স্পষ্ট হৈছে এখন স্কুটিত দুজন লোকে লৈ আনিছিল আমদাদুলৰ মৃতদেহ আৰু কোনো নথকাৰ সুযোগ লৈ মৃতদেহটো পেলাই দিছিল নলাত। নিশা প্ৰায় 12 মান বজাত পেলাই দিছিল আমদাদুলৰ মৃতদেহ, কাৰণ সেই সময়ত কমি গৈছিল জনসমাগম। বৰ্তমানো চানমাৰী আৰক্ষীৰ জালত পৰা নাই এই মৃতদেহ পেলাই দিয়া লোক দুজন। সমান্তৰালকৈ চানমাৰী আৰক্ষীয়ে বিচাৰি ফুৰিছে আমদাদুলৰ মাতৃয়ে নাম লোৱা এই তিনি ভুৱা কিন্নৰক, যিকেইজনে কিন্নৰৰ বেশ লৈ গুৱাহাটীত ধন সংগ্ৰহ কৰি গৈছিল। হয়তো তেওঁলোক অন্য বহু অপৰাধজনিত ঘটনাতো জড়িত থাকিব পাৰে। ইতিমধ্যে চানমাৰী আৰক্ষীয়ে কেইবাজনো কিন্নৰক ধৰি সোধা পোছা কৰিছে, চলাই গৈছে ঘটনাৰ তদন্ত। কিন্তু আমদাদুলৰ মৃতদেহ উদ্ধাৰৰ ঘটনাই বহু তথ্যই পোহৰলৈ আনিলে। এতিয়া মহানগৰ আৰক্ষীৰ সন্মুখত এটা ডাঙৰ চেলেঞ্জ, মহানগৰ স্মাৰ্ট আৰক্ষীয়ে কেনেদৰে বিচাৰি উলিয়াব এই ভুৱা কিন্নৰসকলক, কাৰণ এনে ভুৱা কিন্নৰসকলে যিকোনো সময়তে সংঘটিত কৰিব পাৰে অপৰাধজনিত ঘটনা, কাল হ'ব পাৰে আপোনাৰ বা মোৰ বাবে। বহুকেইটা CCTV ভিজুৱেল সংগ্ৰহ কৰি চানমাৰী আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত, কিন্তু প্ৰশ্ন হয় কেতিয়া জালত পৰিব হত্যাকাৰী বা কি কাৰণত হত্যা কৰা হ'ল আমদাদুলক, ঘটনাৰ প্ৰকৃত ৰহস্য কি, সমগ্ৰ তথ্য পোহৰলৈ আহিব চানমাৰী আৰক্ষীৰ তদন্তত। আমদাদুলৰ মাতৃয়ে কৈছে যে তিনি ভুৱা কিন্নৰ ৰজী, ৰাধা আৰু মহিমা
এই তিনিজনেই কিন্তু হত্যা কৰিছে আমদাদুলক আমদাদুলৰ মাতৃ সন্দেহ কৰা এই ৰজি ৰাধা আৰু মহিমা বৰ্তমান কোট আছে হয়তো আপোনাৰ মুৰ মাজত ঘূৰি থাকিব পাৰে ৰজি ৰাধা আৰু মহিমা আমদাদুলৰ মাতৃ স্পষ্ট অভিযোগ এই তিনি ভুয়া কিন্নৰ সংগত পৰিয়েই নিজকে খলাই পেলাইছিল আমদাদুলে তাৰ পিছৰ পৰিণতি এয়া সকলোৰে দাবী গুৱাহাটী আৰক্ষীয়ে অতি সোনকালে কৰায়ত্ব কৰক এই ভুয়া কিন্নৰসকলক নহলে কেতিয়াবা ঘটি যাব পাৰে ইয়াতকৈ ভয়ংকৰ ঘটনা